ইমান গরম ন গরমত কেনে কা লাগিছিল নাম ঘর পাহতে উলান্তে ইসান কেনে কা উলাম কি লাগিছে কিন্তু ইয়াত আহি ইয়ার পরিবেশ ইমানে ধুনিয়া ইমান ঠান্ডা মানে একদম ভাল লগা গরম নাই একদম ডাঙর গন্ধপার দলত গরম অপমান কেনে মোৰ ইউটিউব মানে আপোনালোক সকলোকে মোৰ ইউটিউব চেনেলৰ আন এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। আজি মানে একদম আহি আৰু জেগাৰ পৰা ষ্টাৰ্ট কৰিছোঁ দেই। আজি আহিছোঁ আমাৰ যোৰহাটৰে তিতাবৰত থকা এটা ডাঙৰ বিখ্যাত নামঘৰ, দেও নামঘৰ, য'ত চাকি দিলে মনৰ ইচ্ছা পূৰণ বুলি পায়। আজি তালৈ আহিছোঁ, ব'লক তেতিয়াহ'লে একেলগে এবাৰ দেও নামঘৰ আজি চাওঁগৈ। কলিতাই বস্তু লৈ আছে, কলিতা কলিতানী যিয়ে বস্তু লৈছে। এই নামঘৰলৈ বৃহস্পতিবাৰে আহে, ভাদ মাহত হাই ভাদ মাহত গোটেইকেইটা মানে বাৰতে খোলা থাকে, কিন্তু বেলেগ মাহত বৃহস্পতিবাৰে আহে। আজি মানুহৰ সমাগম ঢেৰ হৈছে, আগলৈকে পূৰা এইবোৰ গাড়ী এয়া চব এনেকৈ আপুনি ঘৰৰ পৰা নানিলেও হয়, ইয়াত থৈ দিয়ে ধুনীয়াকৈ। গৰমত নেমু চৰবতৰ সুবিধা কৰি থৈছে, আহিলেই হৈ গ'ল আৰু। সেইফালে নাৰিকল কল কি লাগে আৰু, জেগাও ধুনীয়াকৈ আইতাই কঁঠাল লৈ বহি আছে সেইফালে গছৰ তলত, জেগাডোখৰ ধুনীয়া, দোকান সেইফালে চবেই শৰাই বস্তু লৈছে, চাকি লৈছে, আৰু আমাৰ টুকটুকে ধুনীয়াকৈ আহিছে মানে পানী লৈ আহিছোঁ। গৰমত ইমান গৰম উঠিছে, গৰম উঠাৰ কাৰণে এনেভাগৰ বগা কাপোৰ এযোৰ পিন্ধিছে। এনেও নাম কৰিলে বগা কাপোৰ ভাল লাগে, তাতে এনে কাপোৰ আছে আৰু কিহৰ চিন্তা। ধুনীয়াকৈ দোকান দি থৈছে, এইফালে মানুহৰ ঢেৰ হৈছে মাজত। এয়া এখন আদৰণি গেট, দোকান ঢেৰ, চাৰিওফালে দোকান, লগতে চব্জি দোকানো দিছে। ব'লক এয়া আমি আদৰণি গেটেদি সোমাই গৈ আছোঁ, এতিয়া মেইন গেট পামগৈ আৰু অলপ ওচৰত। কৃষ্ণ দিধা আমাৰ টুকটুকে চবকে দিবলৈ আজি কইনছ লৈ আহিছে বোলে ককাহঁতক দিবলৈ। অঁ কৃষ্ণ কৰি দিয়া, অঁ কৃষ্ণ আহি দিবা। আইচক্ৰীম বিকি আছে, মই ভিডিঅ' ইমান ভাল কলিতা, মই বোলো মই ভিডিঅ' কৰিব লাগিব বুলি চাকি লৈ দিছে। সময় সুবিধা মিলিলে এপাক আহিব, এই নামঘৰটোৰ বিশেষত্ব আছে, সকলোৱে কয় ইয়াত আপোনাৰ চাকি বন্তি দিলে মনৰ ইচ্ছা পূৰণ হয়, হয় নাই তই কি কওঁ? এয়া চবফালে দোকান, মানুহ, এই মানুহটো কলিং আহোঁতেও ইয়াতে আছিলে, দুইটাই চাকি দিছিলে আহিবলৈ। এয়া ধুনীয়াকৈ দোকান, এয়া দোকানৰ ভিৰ, মানুহ, এজোপা গছত আপোনাৰ আপুনি ইচ্ছা কৰিলে ফিটা বান্ধিব পাৰে, ফিটা বান্ধিলে পানীৰ সুবিধা কৰি থৈছে, পানীৰ সুবিধা, একদম ঠাণ্ডা পৰিৱেশ, এটা গছ একদম এজোপা ডাঙৰ গছ, এজোপা একদম প্ৰকাণ্ড এজোপা গছৰ তলত আছে, ঠাণ্ডা একদম, ইমান ইমান গৰম ন গৰমত কেনেকুৱা লাগিছিলে নাম ঘৰ পাহোঁতে ওলাওঁতে ইচ্ছা কেনেকৈ ওলাম কি লাগিছে, কিন্তু ইয়াত আহি ইয়াৰ পৰিৱেশটো ইমানেই ধুনীয়া, ইমান ঠাণ্ডা মানে একদম ভাল লগা, গৰম নাই একদম, ডাঙৰ গছজোপাৰ তলত গৰম অকণমান অকণ, কিন্তু এনেকুৱা গৰম নাই, ইমান ধুনীয়া ঠাণ্ডা, ভাল লাগিছে, ইয়াত আহি অনুভৱ হোৱা নাই, হয় নাই? মই কৈছোঁ ঘৰত থাকোঁতে যিমান গৰম অনুভৱ হৈছে ইয়াত নহয়, ইমান ধুনীয়া গছৰ, মই বুলি তাই বেলেগক পানী ছটিয়াই আছে, বোৱাৰী একদম ধুনীয়া, এনেই চুইজাৰো পিন্ধে কিন্তু য'ত যেনেকৈ প্ৰয়োজন, একদম এতিয়া ধুনীয়াকৈ বোৱাৰী সাজি কাঁচি অকল গামোচা নহয় দেই, চেলেং টেলেং লৈ আহিছে, এয়া এয়াহে বোৱাৰী। ধুনীয়াকৈ ফেন চেন লগাই থৈ দিয়া আছে, মানুহ আছে, এয়া সেইফালে প্ৰসাদৰ যোজা কৰি আছে, যিহেতু আজি বৃহস্পতিবাৰ, আজি শৰাই দিয়ে আৰু মানুহৰ ভিৰ হয়, এয়া তাহাঁতি শৰাই দিব আৰু মই শৰাই বস্তু নাই অনা, সেইকাৰণে শৰাই অৰিহণাটোকে ইয়াত দি যাব শৰাইলৈ বুলি।
priority. Yeah.
Kau kasih di mojia, musih di mori, jam panik lo kacau roti.